Hi friends, welcome back to my channel. Hi friends, welcome back to my channel. Aji jabole loisu college oloi. Olop kaam ase. Gotike ahok aji video tu arambho koru. Kintu moi nijei nejano aji vlog tu ki hobole gai ase. Ahok tande aji video arambho koru. Aji kali tene koi ulai oha nohoy. Aru bohut dinor pisot college oloi goi asu. Gotanu gotik. Agote jidore college oloi এনেদৰে মেজিকত নাইবা ট্ৰেভেলাৰত কলেজ গৈছিলোঁ ঠিক তেনেকৈ আজিও যাত্ৰা কৰিছোঁ ফ্ৰেণ্ডছ আপোনালোকে এতিয়া ভিডিঅ'ত যিখিনি ঠাই দেখি আছে এখিনি হৈছে হাতেখাতি অঞ্চলৰে মানে মই ঘৰৰ পৰা ওলাই আহি হেয়া যাত্ৰা কৰি আছোঁ আপোনালোকে দেখিছে নাজানো আজিৰ ভিডিঅ'টো কি হবলৈ গৈ আছে যেহেতু মই এতিয়া ৰেকৰ্ড কৰি গৈ আছোঁ আৰু ৰেকৰ্ড কৰি গৈ গৈ মই কি পাওঁ ক'ত যাওঁ সেইবিলাক একো নাজানো গতিকে মোৰ লগতে আপোনালোকেও গৈ থাকিব লাগিব ফ্ৰেণ্ডছ মই যিমান পাৰোঁ ভাল লগা দৃশ্যবিলাকহে কেমেৰাত বন্দী কৰিবলৈ চেষ্টা কৰিম আৰু আপোনালোকেও আশা কৰিছোঁ ব্লগটো ভালেই পাব আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া আহি আহি আমি সাপেখাতি চাৰিআলি পাই গ'লোহি এতিয়া আমি সোঁহাতে টাৰ্ণ ল'ব লাগিব আৰু পোনে পোনে গৈ থাকিব লাগিব এতিয়া ডিপুত সোমাই অলপ তেল লৈ লৈছে গাড়ীত চাৰিআলিৰ পৰা কিছু দূৰ আহি এয়া ধুনীয়াকৈ বাঢ়ি অহা পথাৰখন দেখি বহুত ভাল লাগিলে সেইকাৰণে আপোনালোকৰ বাবেও এটা সৰু ক্লিপ ৰাখিলোঁ বানফেৰাত এচিবিত কাৰেণ্টৰ বিল দিবৰ কাৰণে সোমাইছিলোঁ অফিচৰ ভিতৰৰখিনি মই আপোনালোকৰ বাবে ক্লিপ নাৰাখিলোঁ তথাপিও বাহিৰৰখিনি অলপ ৰাখিলোঁ এতিয়া বলক আমি কলেজলৈ যাওঁ কলেজ পোৱাৰ আগতে আমি ইয়াতে সোমাইছিলোঁ এতিয়া আমি আকৌ গৈ আছোঁ কলেজলৈ এতিয়া আমি গৈ থাকোঁ বলক কলেজলৈ আৰু অলপ দূৰ গ'লেই আমি কলেজ কেম্পাছ পামগৈ বলক তেন্তে কলেজ যাওঁ এতিয়া ফাইনেলি আমি আহি পাই গ'লোহি কলেজত আৰু কলেজখন একেবাৰে জনশূন্য হৈ আছে মোৰ লগত এজনী ফ্ৰেণ্ড আছিলে কিন্তু তাইক দেখুওৱা নহ'লে কলেজখন বহুত হাবি জংঘলে ভৰি পৰা যেন লাগিছে কলেজ বন্ধ হৈ পৰাৰ পাছত চাগে কলেজত আৰু তেনেকৈ কাম হোৱা নাই তথাপিও মই আপোনালোকক ক'ব লাগিব যে কলেজখন যেতিয়া খুলি থোৱা থাকে কলেজ যেতিয়া খোলা থাকে কলেজখন প্ৰাণময় হৈ থাকে তেতিয়া দেখিবলৈও ভাল লাগে আহিবলৈও ভাল লাগে কিন্তু এনেদৰে মৰিহালি সদৃশ হৈ থাকিলে আহি অলপো ভাল নালাগে যদিও কলেজত আছোহি বহুত বেছি ভালো লাগিছে বেয়াও লাগিছে আৰু এটা কথা আজি আমাৰ ইয়াতে কলেজত যিহেতু কোৱাৰেণ্টাইনমেণ্ট জন হৈ আছিলে কিন্তু ইয়াতে আজি এজনৰ পজিটিভ কেছ পোৱা গৈছে সেইকাৰণে আমি বেছি সময় থাকিব নোৱাৰিম অলপ সময় থাকিয়েই প্ৰয়োজনীয় কামখিনি কৰি আমি ইয়াৰ পৰা উভতিব লাগিব মই এইখিনিতে ক্ষমা খুজিব লাগিব আপোনালোকক যে আজি মই কলেজৰ ভালদৰে পৰিৱেশটো দেখাব নোৱাৰিলোঁ পিছলৈ বা আগলৈ মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ফ্ৰেণ্ডছ এতিয়া কাম শেষ হোৱাৰ পিছত আমি ঘৰলৈ উভতি গৈ আছোঁ আজিকালি ক'ৰবাত ওলাই আহিলে নিজৰ কাম শেষ হোৱাৰ পিছত এক মিনিট সময়ো তাত ৰৈ থাকিবলৈ মন নাযায় কিয়নো ভাইৰাছটোৱে যেন খেদি ফুৰিছে এনেকুৱা অনুভৱ হয় আৰু নিজৰ ছেফটিৰ কাৰণে নিজে কেয়াৰ ল'ব লাগিব গতিকে নিজে ভালদৰে থাকিব লাগিব নিজৰ কেয়াৰ নিজে ল'ব লাগিব আৰু আমাৰ কেয়াৰ বেলেগে ল'ব নাহে সেইকাৰণে আমি ওলাই গ'লে মাস্ক আৰু চেনিটাইজাৰ লৈ ফুৰিব লাগে আপোনালোকেও ল'ব ময়ো লৈ ফুৰিছোঁ আপোনালোকে এতিয়া উপভোগ কৰক এই বাগানখনৰ দৃশ্য আমাৰ ইয়াতে বাগান দেখিবলৈ পোৱা যায় আপুনি য'তেই চাব ত'তেই বাগান দেখিবলৈ পোৱা যায় চাহগছৰ বাগান আৰু আমাৰ ইয়াতে চাহ খুব ধুনীয়াকৈ উৎপাদন হয় চাহ ৰপ্তানি কৰা হয় বহুতখিনি আৰু উজনি অসম এনেও চাহৰ বাবে বিখ্যাত গতিকে আপোনালোকে চাহগছৰ দৃশ্য উপভোগ কৰক যিসকল উজনি অসমৰ নহয় তেওঁলোকে চাই নিশ্চয় বহুত বেছি ভাল পাব আৰু দূৰৈত যে সৌ ঘৰবিলাক দেখিছে এইখন আচলতে এখন চৰকাৰী চিকিৎসালয় হয় আৰু এইখন আমাৰ ডিষ্ট্ৰিক্টটোৰ ভিতৰতে আটাইতকৈ ডাঙৰ চিকিৎসালয় এতিয়া এইখিনি জেগাৰ নাম হৈছে ৰজা পুখুৰী সৌ পুখুৰীটো যে দেখিছে এইটো ৰজা পুখুৰী হয় ইয়াৰ ইতিবৃত্ত ইতিহাস মই একো নাজানো কিন্তু ভৱিষ্যতে ইয়াৰ বিষয়ে আপোনালোকৰ সন্মুখত উপস্থাপন কৰিবলৈ নিশ্চয় মই চেষ্টা কৰিম আমি ঘৰলৈ যিটো ৰাস্তাই উভতি গৈছোঁ এইটো আমি লংপটীয়া ৰাস্তাই উভতি গৈছোঁ অথনি যিটো ৰাস্তাই আমি কলেজলৈ আহিছিলোঁ সেইটো ৰাস্তা নহয় এইটো বেলেগ হয় ইয়াতো বহুত চাহগছৰ খেতি কৰা আছে আপোনালোকে দেখি বহুত ভাল পাব এয়া চাওক চাহগছৰ খেতি ইমান ধুনীয়াকৈ চাহবিলাক উৎপাদন হৈছে দেখিয়ে ভাল লাগে
ৰাস্তাটো গৈ মোৰ এনেও বহুত বেছি ভাল লাগে। সোঁচাইডে আৰু বাওঁচাইডে দুই চাইডে চাহ গছৰ খেতি এনেদৰে কৰা থাকে। ৰাতিপুৱা আহি বেছি ভাল লাগে, গ্ৰীণি গ্ৰীণি হৈ থাকে। যেতিয়া আৰ্লি মৰ্ণিং আমাৰ এক্সাম থাকে তেতিয়া আমি যেতিয়া আহোঁ দেখি বহুত ভাল লাগে। আৰু এনেদৰে আমি আমাৰ চকুৰে যি দৃশ্য প্ৰত্যক্ষ কৰোঁ সেয়াকে চাগে ইংৰাজীত মেগনিফিচিয়েন্স ভিউ বুলি কোৱা হয়। আৰু মেগনিফিচিয়েন্স ভিউৰ হয়তো বুলি ক'লে ইয়াকে ক'ব লাগিব। আৰু অকণমান গৈ আপোনালোকক এটা বস্তু দেখুৱাম, ৰ'ব, উভতি নাযাব। সেইটো আপোনালোকে চাই বহুত ভাল পাব, কিন্তু মই দুখেৰে কওঁ যে এই ব্লগটোত আপোনালোকক ভালদৰে বিৱৰণ দিব নোৱাৰিম। চাহ গছৰ এই দৃশ্যবিলাক উপভোগ কৰি আপোনালোকৰ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি অল কৰি ৰাখিব, ভিডিঅ'টোৰ শেষত এটা কমেণ্ট কৰিব। আজিৰ ব্লগটোত বৰ বিশেষ তেনেকুৱা নাছিল, মাত্ৰ মই ৰোড ব্লগৰ দৰেই হৈ গ'ল ভিডিঅ'টো। এক কথাত ক'বলৈ হ'লে ৰোড ব্লগেই, তথাপিও ৰোড ব্লগ হ'লেও হয়তো আমাৰ বাবে এয়া আপুৰুগীয়া সম্পদ, সেউজীয়াবিলাক, গছ গছনিবিলাক। গতিকে মোৰ ভাল লগা দৃশ্যবিলাক কেমেৰাত বন্দী কৰি আপোনালোকৰ বাবে পঠিয়ালোঁ। ফ্ৰেণ্ডছ, ভিডিঅ'টোত প্ৰত্যক্ষ কৰক সৌ দূৰৈত ঢিপজাতীয় এটা আছে, এইটো হৈছে আইদেউ সন্দিকৈৰ মৈদাম। যিগৰাকী নাৰীয়ে অসমৰ প্ৰথম অসমীয়া ছোৱালী বা মহিলা অভিনেত্ৰী আছিল, চলচ্চিত্ৰ অভিনেত্ৰী। আৰু এই ঠাইখনৰ নাম, এই বাগানখনৰ নাম হৈছে আইদেউবাৰী বাগিচা। আৰু এইখিনি হৈছে ধুনীয়া পথাৰ হয়, সঁচাকৈ পথাৰখন দেখিবলৈ ধুনীয়া, চব গ্ৰীণেই হৈ আছিল। তো মই কেমেৰাত বন্দী কৰিলোঁ আপোনালোকৰ বাবে, ৰিয়েলত দেখিবলৈ বহুত বেছি ধুনীয়া আছিল। আৰু এইখিনি সময়ত পথাৰবোৰ দেখিবলৈ বহুত ধুনীয়া হয়, সেউজীয়া হৈ বাঢ়ি আহে। এই বাগানখনৰ নাম হৈছে খাগৰিজান বাগান। এতিয়া আমি আহি খাগৰিজান পাই গ'লোহি, আৰু ইয়াৰ পৰা আমি ঘৰ পাবলৈ বেছি দূৰ নাই। কিন্তু তাৰ আগতে এটা ধুনীয়া মন্দিৰ দৰ্শন কৰাইছোঁ আপোনালোকক, এয়া চাওক। এইটো হৈছে আমাৰ সাপেখাতিৰ শিৱ মন্দিৰ। ফ্ৰেণ্ডছ, এই জেগাখিনিৰ নাম হৈছে খাগৰিজান। এই চাহ বাগিচাখনৰ নামো খাগৰিজান চাহ বাগিচাই ৰখা হ'ল। এইখন হৈছে সাপেখাতি ব্লক কেম্পাছ হয় বাওঁহাতে, এইখন হৈছে ব্লক স্কুল। আৰু ইয়াৰ পৰা অলপ দূৰ গৈ আমি বাওঁহাতে ঘূৰিব লাগিব। সৌখন সাপেখাতি হায়াৰ ছেকেণ্ডাৰী হয়, য'ত মই ক্লাছ ফাইভৰ পৰা ক্লাছ টেনলৈকে পঢ়িছিলোঁ। আপোনালোকে চাওক, সাপেখাতি হায়াৰ ছেকেণ্ডাৰীখন মেগনিফিচিয়েন্স ভিউ।